মরমর সকল তোমালোক সকলোকে শিক্ষামূলক চ্যানেল কেডিস জ্ঞান স্বাগতম জানালো আজি মই এই ভিডিওত আলোচনা করিম ষষ্ঠ শ্রেণীর পাঠ নং ছয় উদ্ভিদর বিষয়ে জানো আহা এই পাঠটির কিছুমান মাল্টিপল চয়েস কোয়েশনের উত্তর আৰু এই প্রশ্ন প্ৰস্তুত কৰিছিল করেছিল আমার শ্রদ্ধার বৰুৱা বড়া তেখেত বিজ্ঞান শিক্ষক শিক্ষকরূপে জিলাত কৰ্মৰত কর্মরত প্রস্তুত করা এই প্রশ্ন সম্ভব মানে তোমাল প্রেরণ প্ৰস্তুত প্রস্তুত করা প্রথম প্রশ্নটা আমার সেউজীয়া বন্ধু অপশ্যন এ ৰাখিছে শেলাই অপশ্যন বি ভেঁকুৰ অপশ্যন চি প্ৰাণী আৰু অপশ্যন ডি উদ্ভিদ ছাত্ৰ ছাত্ৰীসকল আমাৰ সেউজীয়া বন্ধু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি উদ্ভিদ ছাত্ৰ ছাত্ৰীসকল দুই নম্বৰ প্ৰশ্নটো তেখেতে দিছে আমাৰ চৌপাশে থকা উদ্ভিদসমূহক কেইটা ভাগত ভাগ কৰা হৈছে অপশ্যন এত দিছে দুটা অপশ্যন বিত দিছে তিনিটা অপশ্যন চি চাৰিটা অপশ্যন ডি পাঁচ আঠটা আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চাৰিটা সেইকেইটা কি সেইকেইটা হ'ল তীৰ্ণ বৃক্ষ গুল্ম আর লতা ছাত্রছাত্রী অল দুই নম্বর প্ৰশ্নটোৰ শুদ্ধ অপশনটা হল অপশন সি চারিটা তিন নম্বর প্ৰশ্নটো আমাক দিছে সেউজিয়া কাণ্ডর কোমল উদ্ভিদবোৰ হল অপশন এ তীর্ণ অপশন বি বৃক্ষ অপশন সি গুল্ম অপশন ডি আৰোহী লতা আৰু সেউজীয়া কাণ্ডৰ কোমল উদ্ভিদবোৰ হ'ল অপশ্যন এ তীৰ্ণ কুৱেশ্যন নম্বৰ ফ'ৰ নেমু টেঙা কেনেধৰণৰ উদ্ভিদ অপশ্যন এ গোলম অপশ্যন বি বৃক্ষ অপশ্যন চি লতা অপশ্যন ডি তীৰ্ণ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গোল্মজাতীয় উদ্ভিদ পাঁচ নম্বৰ প্ৰশ্নটো আমাক দিছে যিবোৰ উদ্ভিদৰ কাণ্ড দূৰলৈ আৰু মাটিত বিস্তাৰিত হৈ পৰে তেনে উদ্ভিদক কি বোলা হয় যিবোৰ উদ্ভিদৰ কাণ্ড দূৰলৈ আৰু মাটিত বিস্তাৰীয় বিস্তাৰিত হৈ পৰে তেনে উদ্ভিদক অপশ্যন এ চিৰহৰিত চিৰহৰিত উদ্ভিদ অপশ্যন বি তীৰ্ণজাতীয় উদ্ভিদ অপশ্যন চি লতাজাতীয় উদ্ভিদ অপশ্যন ডি গুল্মজাতীয় উদ্ভিদ আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি লতাজাতীয় উদ্ভিদ বুলি কোৱা হয় প্ৰশ্ন নম্বৰ ছয়ত আমাক দিছে আৰোহী লতাৰ উদাহৰণ হ'ব ৰঙালাও অপশ্যন এত আছে ৰঙালাও অপশ্যন বিত আছে কচু অপশ্যন চিত আছে নেমুটেঙা অপশ্যন ডিত আছে কাঠ আলু এতিয়া শুদ্ধ উত্তৰ শুদ্ধৰ অপশ্যনটো হ'ব অপশ্যন ডি কাঠ আলু আৰোহী লতাৰ উদাহৰণ হ'ব অপশ্যন ডি কাঠ আলু মৰমৰ ছাত্ৰ ছাত্ৰীসকল সাত নম্বৰ প্ৰশ্নটোত আমাক প্ৰশ্নটো কৈছে কোনো বস্তুৰ আশ্ৰয় লৈ ওপৰলৈ উঠি যোৱা বা বগাই যোৱা উদ্ভিদক উদ্ভিদসমূহক বোলা হয় তীৰ্ণ অপশ্যন বি গুল্ম অপশ্যন চি লতা অপশ্যন ডি আৰোহী লতা এতিয়া কোনো বস্তুৰ আশ্ৰয় লৈ ওপৰলৈ উঠি যোৱা বা বগাই যোৱা উদ্ভিদসমূহক বোলা হয় আৰোহি লতা আঠ নম্বৰ প্ৰশ্নটো আম কঁঠাল আহত আদি গছবোৰ কোন শ্ৰেণীৰ উদ্ভিদৰ অন্তৰ্গ অন্তৰ্ভুক্ত অপশ্যন এ দিছে গোল্ম অপশ্যন বি দিছে বৃক্ষ অপশ্যন চি দিছে লতা অপশ্যন ডি দিছে তীৰ্ণ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বৃক্ষ ন নম্বৰ প্ৰশ্নটো দিছে শকত আৰু কঠিন কাণ্ডৰ ডাঙৰ ডাঙৰ গছবোৰক কি বোলে শকত আৰু কঠিন কাণ্ডৰ ডাঙৰ ডাঙৰ গছবোৰক কি বোলে অপশ্যন এ তীৰ্ণ অপশ্যন বি গোল্ম অপশ্যন চি বৃক্ষ অপশ্যন ডি লতা আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বৃক্ষ দহ নম্বৰ প্ৰশ্নটো আমাক দিছে বৃক্ষজাতীয় উদ্ভিদৰ ডাল বা থাল ঠেঙুলি অংশৰ পৰা ওলায় অপশ্যন এ গছৰ গুৰিৰ পৰা অপশ্যন বি গুৰিৰ পৰা কাণ্ডৰ অংশৰ পৰা অপশ্যন চি সি পৰা অপশ্যন ডি পাব বা পৰা আৰু শুদ্ধ অপশ্যনটো হল অপশ্যন বি গুৰিৰ পৰা গুড়িৰ পৰা ওপৰৰ কাণ্ডৰ অংশৰ পৰা ওলায় কুৱেশ্যন নম্বৰ ইলেভেন কুৱেশ্যন নম্বৰ ইলেভেনটো আমাক দিছে শিপাই শোষণ কৰা পানী কিহৰ যোগেৰে পাতলৈ যায় অপশ্যন এ কাণ্ডৰ মাজেৰে অপশ্যন বি গছৰ বাকলিৰ মাজেৰে অপশ্যন চি ঘাই শিপাৰ মাজেৰে অপশ্যন ডি চুলি শিপাৰ মাজেৰে আৰু শুদ্ধ উত্তৰটো হ'ব কাণ্ডৰ মাজেৰে কুৱেশ্যন নম্বৰ টুৱেলভ আমাক দিছে গছৰ পাত ফুল আৰু ফল ধাৰণ কৰা অংশক কি বোলে অপশ্যন এ ঠাল ঠেঙুলি অপশ্যন বি কাণ্ড অপশ্যন চি পাপ বা অপশন চি শিপা অপশ্যন ডি পাপ বা গাঁঠি আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি কাণ্ড কুৱেশ্যন নম্বৰ থাৰ্টিন অৰ্থাৎ তেৰ নম্বৰ প্ৰশ্নটো আমাক সুধিছে পাতে প্ৰস্তুত কৰা খাদ্য কিহৰ মাজেৰে উদ্ভিদৰ অন্য অংশলৈ পৰিবাহিত হয় কাণ্ডৰ মাজেৰে অপশ্যন বি শিপাৰ মাজেৰে অপশ্যন চি পোক পৰুৱাৰ দ্বাৰা অপশ্যন ডি ছালৰ দ্বাৰা আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কাণ্ডৰ মাজেৰে চৈধ্য নম্বৰ প্ৰশ্নটো আমাক দিছে সাধাৰণতে সাধাৰণতে গছৰ কাণ্ড থাকে অপশ্যন এ মাটিৰ ওপৰত অপশ্যন বি মাটিৰ তলত অপশ্যন চি এ আৰু বি দুয়োটাই অপশ্যন ডি এ আৰু বি এটাও নহয় আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এ আৰু বি দুয়োটাই পোন্ধৰ নম্বৰ প্ৰশ্নটো আমাক সুধিছে আলু কচু আদা আদিবোৰ কি অপশ্যন এ বিশেষ ধৰণৰ শিপা অপশ্যন বি বিশেষ ধৰণৰ কাণ্ড অপশ্যন চি বিশেষ ধৰণৰ ফল অপশ্যন ডি কিছুমান ৰূপান্তৰিত ফুল আৰু শুদ্ধ উত্তৰটো হ'ল বিশেষ ধৰণৰ কাণ্ড কুৱেশ্যন নম্বৰ ছিক্সটিনত ষোল্ল নম্বৰ প্ৰশ্নটোত আমাক সুধিছে গছৰ ৰান্ধনীশাল কাক বোলা হয় উদ্ভিদৰ ৰান্ধনীশাল কাক বোলা হয় অপশ্যন এ পাত অপশ্যন বি ফল অপশ্যন চি ফুল অপশ্যন ডি কাণ্ড আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ পাট কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আমাক সুধিছে পাটৰ চেপেটা বহল অংশ কি বোলা হয় পাটৰ চেপেটা বহল অংশ কি বুলি কোৱা হয় অপশ্যন এ ফলক অপশ্যন বি পত্ৰ অপশ্যন চি মুকুল অপশ্যন ডি পাহি আর শুদ্ধ অপশনটা হব অপশন এ ফলক কুয়েশন নম্বর আমাক আমাকে পাতৰ পাতর কোন জৰিয়তে ই কাণ্ডত লাগি থাকে অপশন এ ঠারি অপশন বি মারি অপশন সি ফলক অপশন ডি পত্র মুকুল আৰু শুদ্ধ উত্তৰটো হব অপশন এ থারি কোয়েশন নম্বর নাইন্টিনত আমাক সুদিছে পাতৰ ৰং সেউজীয়া কিয় হয় অপশ্যন এ ক্ল'ৰ'ফিলৰ কাৰণে অপশ্যন বি ক্ল'ৰ'ফৰ্মৰ কাৰণে অপশ্যন চি কাৰ্বন ডাই অক্সাইডৰ কাৰণে অপশ্যন ডি অক্সিজেনৰ কাৰণে গতিকে আমি ইয়াৰ উত্তৰটো হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ক্ল'ৰ'ফিলৰ কাৰণে অৰ্থাৎ পত্ৰ হৰিতৰ বাবে এনে হয় শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ ক্ল'ৰ'ফিলৰ কাৰণে আৰু অসমীয়াত কি বুলি কয় পত্ৰ হৰিত বুলি কয় কুৱেশ্যন নম্বৰ ঊনৈছৰ পিছত কুৱেশ্যন নম্বৰ বিছ এই প্ৰশ্নটো সপ্তম শ্ৰেণীৰ পাঠৰ বাবেও বাবেহে উপযুক্ত হ'ব এই প্ৰশ্নকেইটা সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীও পঢ়িব পাৰে পাতৰ কাম কি এক নম্বৰ গছজোপাক সজাই ৰখা বি নম্বৰ খাদ্য প্ৰস্তুত কৰা চি নম্বৰ পানী আৰু খনিজ লৱণ যোগান ধৰা ডি নম্বৰ ফুলক সুৰক্ষা দিয়া এতিয়া শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি খাদ্য প্ৰস্তুত কৰা কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান একৈছ নম্বৰ প্ৰশ্নটোত আমাক সুধিছে উদ্ভিদৰ পাতৰ জৰিয়তে নিজে নিজৰ খাদ্য প্ৰস্তুত কৰি লোৱা পদ্ধতিটোক কি বোলা হয় অপশ্যন এ শ্বন শ্বসন অপশ্যন বি শালোক সংশ্লেষণ অপশ্যন চি প্ৰচ্ছেদন অপশ্যন ডি বৰ্জন আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি শালোক সংশ্লেষণ কোয়েশন নম্বর টুয়েন্টি টু কয়েশন নম্বর টুয়েন্টি টু তো সুদ্র শালুক সংশ্লেষণ পদ্ধতির দ্বারা গছে কি ধরনের আহার প্রস্তুত করে অপশন এ শ্বেতার জাতীয় অপশন বি প্রটিন জাতীয় অপশন সি ভিটামিন জাতীয় আৰু অপশ্যন ডি স্নেহ পদাৰ্থজাতীয় আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ শ্বেত শ্বেতসাৰ জাতীয় তেইছ নম্বৰ প্ৰশ্নটোত আমাক সুধিছে শালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ অন্তত কি গেছ প্ৰস্তুত হয় অপশ্যন এ কাৰ্বন ডাই অক্সাইড অপশ্যন বি নাইট্ৰজেন অপশ্যন চি অক্সিজেন অপশ্যন ডি হাইড্ৰজেন আৰু শুদ্ধ উত্তৰটো হ'ল অক্সিজেন অপশন সি অক্সিজেন কুয়েশন নম্বর টুয়েন্টি ফোর আমাকে সুদিছে সালুক সংশ্লেষণ প্রক্রিয়াত উদ্ভিদে কি গেস ব্যবহার করে অপশন এ কার্বন ডাইঅক্সাইড অপশন বি নাইট্রোজেন অপশন সি অক্সিজেন অপশন ডি হাইড্রোজেন আর শুদ্ধ উত্তরটা হল অপশন সি অক্সিজেন কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইনত আমাক সুধিছে শীৰাবোৰে পাত সৃষ্টি কৰা সাজোনক কি বোলে অপশ্যন এ শীৰাবিন্যাস অপশ্যন বি পত্ৰ সজ্জা অপশ্যন চি মুকুল অপশ্যন ডি পত্ৰ মুকুল আৰু শুদ্ধ অপশ্যনটো হ'ল অপশ্যন এ হিরাবিন্যাস এটি কয়েশন নাম্বার থার্টি হীরাবিন্যাস কেই প্রকারর অপশন এ দুই প্রকারর অপশন বি তিন প্রকারর অপশন সি চারি প্রকারর অপশন ডি পাঁচ প্রকারর কোয়েশনটোর শুদ্ধ উত্তৰটো হব অপশন এ দুই প্রকারর আর অপশন দুটা কি কি সমান্তৰাল শিৰা বিন্যাস আৰু জাল শিৰাবিন থাৰ্টি ওৱান নং কুৱেশ্যনটোৰ আছে ঘাঁহ জাতীয় উদ্ভিদ বাঁহ আৰু কুঁহিয়াৰৰ পাত কেনেধৰণৰ শিৰা বিন্যাস দেখা পোৱা যায় ঘাঁহ জাতীয় উদ্ভিদ বাঁহ আৰু কুঁহিয়াৰৰ পাত পাতত পাত বুলি লিখা আছে পাতত কেনেধৰণৰ শিৰাবিন্যাস দেখা পোৱা যায় অপশ্যন এ সমান্তৰাল শিৰাবিন্যাস অপশ্যন বি জাল শিৰাবিন্যাস অপশ্যন চি দুয়োটা শুদ্ধ অপশ্যন ডি এটাও শুদ্ধ নহয় আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ সমান্তৰাল শিৰাবিন্যাস কুৱেশ্যন নম্বৰ থাৰ্টি টু বত্ৰিছ নম্বৰ প্ৰশ্নটো আমাক দিছে আহত আম আদি বৃক্ষজাতীয় উদ্ভিদত কেনেধৰণৰ শীৰাবিন্যাস পোৱা যায় অপশ্যন এ সমান্তৰাল শীৰা বিন্যাস সমান্তৰাল শীৰাবিন্যাস অপশ্যন বি জাল শিৰ বিন্যাস অপশ্যন চি শীৰা বিন্যাস নাথাকে অপশ্বন ডি দুই ধৰণৰ শীৰা বিন্যাস শুদ্ধ উত্তৰটো হ'ব জাল শিৰাবিন্যাস অপশ্যন বি কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী ইয়াত আমাক সুধিছে উদ্ভিদে অতিৰিক্ত পানীভাগ বায়ুমণ্ডললৈ বায়ুমণ্ডললৈ এৰি দিয়া প্ৰক্ৰিয়াক কি বোলা হয় উদ্ভিদে অতিৰিক্ত পানীভাগ বায়ুমণ্ডললৈ বায়ুমণ্ডললৈ এৰি দিয়া প্ৰক্ৰিয়াক অপশ্যন এ প্ৰচ্ছেদন অপশ্যন বি ছচন অপশ্যন চি পৰিশ্ৰাৱন অপশ্যন ডি বিতৰণ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন এ প্ৰচ্ছেদন বোলা হয় প্ৰচ্ছেদন বানানটোত প্ৰথম ছ যোগ ছ লিখা আছে প্ৰথম ছ যোগ দ্বিতীয় ছ হ'ব প্ৰচ্ছেদন হ'ব তোমালোকে বানানটো শুদ্ধ কৰি ল'বা কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰত প্ৰচেদন প্ৰক্ৰিয়াৰ প্ৰচেদন বানানটো আকৌ ভুল আছে তোমালোকে ঠিক কৰি ল'বা টাইপিং মিষ্টেক চাগে প্ৰচ্ছেদন প্ৰক্ৰিয়াৰ জৰিয়তে উদ্ভিদে পানী কি আকাৰে ত্যাগ কৰে প্ৰচ্ছেদন প্ৰক্ৰিয়াৰ জৰিয়তে উদ্ভিদে পানী অপশ্যন এ বাষ্প আকাৰত অপশ্যন বি জুলীয়া পদাৰ্থৰ আকাৰত অপশ্যন চি কঠিন পদাৰ্থৰ আকাৰত আৰু অপশ্যন ডি আঠাৰ দৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বাষ্প আকাৰত কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ ইয়াত আমাক সুধিছে উদ্ভিদে অতিৰিক্ত পানীভাগ কিহৰ মাজেৰে ত্যাগ কৰে অপশ্যন এ দিছে পাতৰ পত্ৰ ৰন্ধৰ মাজেৰে অপশ্যন বি পাতৰ শীৰাবিনৰ মাজেৰে অপশ্যন চি কাণ্ডৰ ফাটবিলাকৰ মাজেৰে অপশ্যন ডি থালৰ মাজেৰে আৰু শুদ্ধ অপশ্যনটো হ'ল পাটৰ পত্ৰ ৰন্ধৰ মাজেৰে পত্ৰ ৰন্ধ পত্ৰৰন্ধ হ'ল উদ্ভিদৰ পাতত থকা ক্ষুদ্ৰ ক্ষুদ্ৰ ছিদ্ৰ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স ইয়াত আমাক সুধিছে এজোপা গছ স্থিৰভাৱে থিয় হৈ থাকিবলৈ গছৰ কি অংশই সহায় কৰে অপশ্যন এ কাণ্ড অপশ্যন বি শিপা অপশ্যন চি পাত অপশ্যন ডি ফুল আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি শিপা কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনত আমাক সুধিছে খাদ্য প্ৰস্তুত কৰিবলৈ প্ৰয়োজনীয় পানী উদ্ভিদৰ কোনটো অংশই মাটিৰ পৰা আহৰণ কৰে খাদ্য প্ৰস্তুত কৰিবলৈ প্ৰয়োজনীয় পানী উদ্ভিদৰ কোনটো অংশই মাটিৰ পৰা আহৰণ কৰে অপশ্যন এ শিপা অপশ্যন বি কাণ্ড অপশ্যন চি পাট অপশ্যন ডি কাণ্ড আৰু পাট দুয়োটাই আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ শিপা কুৱেশ্যন নম্বৰ থাৰ্টি এইট উদ্ভিদৰ মূল বা শিপা কেই প্ৰকাৰৰ অপশ্যন এ দুই প্ৰকাৰৰ অপশ্যন বি তিনি প্ৰকাৰৰ অপশ্যন চি চাৰি প্ৰকাৰৰ অপশ্যন ডি পাঁচ প্ৰকাৰৰ আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ দুই প্ৰকাৰৰ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন আমাক সুধিছে বৃক্ষজাতীয় উদ্ভিদত কি মূল দেখা পোৱা যায় বৃক্ষজাতীয় উদ্ভিদত কি মূল দেখা পোৱা যায় অপশ্যন এ মুখ্য মূল অপশ্যন বি গুচ মূল অপশ্যন চি দুয়োটাই থাকে অপশ্যন ডি এটাও নাথাকে আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ মুখ্য মূল কুৱেশ্যন নম্বৰ ফ'ৰ্টি যিবোৰ উদ্ভিদৰ পাত জাল শীৰা বিন্যাসযুক্ত সেইবোৰ উদ্ভিদৰ মূল কি ধৰণৰ হ'ব প্ৰশ্নটো মন কৰিবা যিবোৰ উদ্ভিদৰ পাত জাল ক্ষীৰা বিন্যাস শীৰা বিন্যাসযুক্ত সেইবোৰ উদ্ভিদৰ মূল কি ধৰণৰ হ'ব অপশ্যন এ মুখ্য মূল অপশ্যন বি গুচ মূল অপশ্যন চি দুয়োধৰণৰ মূল অপশ্যন ডি কোনো ধৰণৰ মূল নাথাকে আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ মুখ্য মূল ছাত্ৰ ছাত্ৰীসকল ইয়াত অপশ্যন বি বুলি লিখিছে আৰু উত্তৰটো মুখ্য মূল বুলি লিখিছে আৰু আচলতে হ'ব লাগে অপশ্যন এ শুদ্ধ উত্তৰ অপশ্যন এ অপশ্যন এ মুখ্য মূল তোমালোকে ঠিক কৰি ল'বা কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান যিবোৰ উদ্ভিদৰ পাত সমান্তৰাল হীৰাবিন্যাসযুক্ত সেইবোৰ উদ্ভিদৰ মূল কি ধৰণৰ হ'ব অপশ্যন এ মুখ্য মূল অপশ্যন বি উচ্চ মূল অপশ্যন চি দুয়ো ধৰণৰ মূল অপশ্যন ডি কেতিয়াবা মুখ্য মূল অপশ্যন বি গোচ মূলটো শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ ফৰ্টি টু ঘাই শিপা আৰু পাৰ্শ্ব শিপা কেনেধৰণৰ মূলত দেখা পোৱা যায় ঘাই শিপা আৰু পাৰ্শ্ব শিপা কেনেধৰণৰ মূলত দেখা পোৱা যায় অপশ্যন এ মুখ্য মূলত অপশ্যন বি গোচ মূলত কেতিয়াবা অপশ্যন চি কেতিয়াবা মুখ্য মূল অপশ্যন ডি কেতিয়াবা গুচ মূল আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ মুখ্য মূলত দেখা পোৱা যাব কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী কলগছ বাঁহগছ তামোল আৰু নাৰিকল গছৰ শিপাবোৰ কোন প্ৰকাৰৰ বাঁহগছ বানানটোত চন্দ্ৰবিন্দু এটা লাগিব বাঁহ বানানটোত চন্দ্ৰবিন্দু লাগিব তোমালোকে লিখি ল'বা কলগছ বাঁহগছ তামোল আৰু নাৰিকল গছৰ শিপাবোৰ কোন প্ৰকাৰৰ ক'ব লাগে অপশ্যন এ মুখ্য মূল অপশ্যন বি গুচমূল অপশ্যন চি কেতিয়াবা মুখ্য মূল অপশ্যন ডি দুই ধৰণৰ মূল আৰু শুদ্ধ উত্তৰটো হ'ব গুচ মূল অপশ্যন বি কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰত আমাক সুধিছে গাজৰ মূলা মিঠা আলু আদিত কি সঞ্চিত হৈ থাকে অপশ্যন এ পানী অপশ্যন বি খাদ্য অপশ্যন চি তেল অপশ্যন ডি গাখীৰ আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি খাদ্য কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভত এপাহ ফুলৰ মুঠ কেইটা অংশ থাকে এপাহ ফুলৰ মুঠ কেইটা অংশ থাকে অপশ্যন এ দুটা অপশ্যন বি তিনিটা অপশ্যন চি চাৰিটা অপশ্যন ডি পাঁচটা আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চাৰিটা ড ল'ল ফৰ্টি চিক্স নং কুৱেশ্যনৰ বাবে প্ৰশ্ন আহিছে দল মানে কি অপশ্যন এ পাহি অপশ্যন বি থাৰি অপশ্যন চি পাট আৰু অপশ্যন ডি শিপা আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ পাহি কুৱেশ্যন নম্বৰ ফ'ৰ্টি চেভেনত আমাক সুধিছে কেনেধৰণৰ ফুলৰ বেটুপাত আৰু পাহি সংলগ্ন হৈ থাকে অপশ্যন এ ঘণ্টা জাতীয় অপশ্যন বি গোলাপ জাতীয় অপশ্যন চি টিউলিপ জাতীয় আৰু অপশ্যন ডি কেকটাছ জাতীয় ছাত্ৰ ছাত্ৰীসকল কেনেধৰণৰ ফুলৰ বেটুপাত আৰু পাহি সংলগ্ন হৈ থাকে ঘণ্টা জাতীয় ফুলৰ উদাহৰণস্বৰূপে তোমালোকে জবা ফুলৰ কথা ক'ব পাৰা গোলাপ জাতীয় ফুলৰ তুমি পাহি চোৱা ছিঙি চা চাব পাৰা টিউলিপ টিউলিপৰ পাহি তুমি ছিঙিব নোৱাৰিবা আৰু কেকটাছৰ তুমি ছিঙিব পাৰিবা গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টিউলিপ জাতীয় কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইট গৰ্ভাশয় ক'ত থাকে গৰ্ভকেশৰত পোংকেশৰত বৃত্তিত পাহিত গৰ্ভাশয় ক'ত থাকে অপশ্যন এ গৰ্ভকেশৰত থাকে কুৱেশ্যন নম্বৰ ফৰ্টি নাইনৰ প্ৰশ্নটো কৈছে ফল আৰু বীজৰ বিকাশ ফুলৰ কোন অংশৰ পৰা হয় ফল আৰু বীজৰ বিকাশ ফুলৰ কোন অংশৰ পৰা হয় অপশ্যন এ পাহিত পৰা অপশ্যন বি বেতুপাতৰ পৰা অপশ্যন চি পোংকেশৰৰ পৰা আৰু অপশ্যন ডি গৰ্ভকেশৰৰ পৰা আৰু শুদ্ধ উত্তৰটো হ'ব গৰ্ভকেশৰৰ পৰা কুৱেশ্যন নম্বৰ ফিফটি এপাহ ফুলত গৰ্ভকেশৰৰ সংখ্যা সাধাৰণতে কিমান থাকে এপাহ ফুলত গৰ্ভকেশৰৰ সংখ্যা অপশ্যন এ এডাল অপশ্যন বি দুডাল অপশ্যন চি তিনিডাল অপশ্যন ডি অসংখ্য আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এডাল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এয়া আছিল তোমালোকৰ বিজ্ঞানৰ এটা পাঠৰ বস্তুনিষ্ঠ প্ৰশ্নৰ উত্তৰ আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা যদি ভাল পাইছা লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাই আছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে মই ভৱিষ্যতৰ এনেধৰণৰ ভিডিঅ' দি থাকি দি দিলে তোমালোকে চাব পাৰা সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু লগতে আমাৰ আলিকা বাইদেউক বহুত বহুত ধন্যবাদ জনাইছোঁ তেখেতে বহু কষ্ট কৰি এই প্ৰশ্নসমূহ প্ৰস্তুত কৰিছিল আৰু আমাৰ প্ৰয়াস নামৰ যি ব্লগ আছে সেই ব্লগত এই প্ৰশ্নসমূহ তোমালোকে পাবা এটা ভিন্ন ধৰণে তোমালোকে ইয়াৰ উত্তৰবোৰো দিব পাৰিবা প্ৰয়াস ব্লগলৈ তোমালোক গুগলত ছাৰ্চ কৰি যাব পাৰিবা আৰু তাত থকা প্ৰশ্নসমূহ উত্তৰ দি নিজেও কিছুমান বস্তু শিকিব পাৰিবা সকলোকে ধন্যবাদ জনালোঁ ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ